মই রত্নতা ভিডিওলে সকলকে স্বাগতম জানাইছো। আশা কৰিছো আপোনাল সকল ভালে আছে আৰু মই আছো এতিয়া জুহাটৰ একেবাৰে মাছমজিয়াত। ইফালে আছে এখন দেখিছেনে জেবি কলেজ আৰু জেবি কলেজৰ সন্মুখত আছো আৰু এই মোৰ লগত আছে ভৈৰৱ আৰু ভৈৰৱে হেয়াত পাপৰি চাট খাব এতিয়া গৰমত স্প্রাইট খালে আৰু এতিয়া খাব পাপৰি চাট। আপোনালোকক আজি মই জুহাট গোটেই জুহাটখন মানে অলপমান ঘূৰাই দেখাম বুলি আহিছো। জুহাটৰ যিসকলে সেইসকলে হয়তো জুহাটখন দেখিছেই কিন্তু যিসকল যোৰহাটৰ বাহিৰৰ তেওঁলোকে হয়তো যোৰহাটখন ভালকৈ দেখা নাই। তেওঁলোকক যোৰহাটৰ মানে মন মেইন মেইন কেইটামান জেগা আজি মই দেখাই দিম। চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এইখন হ'ল ভোগদৈ দলং আৰু ভোগদৈ দলংখন হাওৰা ব্ৰিজৰ আৰ্হি নিৰ্মিত আৰু এই ভোগদৈ দলঙৰ ওপৰেদি আমি টাউনলৈ বুলি এয়া আহি আছোঁ পামগৈ আৰু টাউন। আজি মই উপস্থিত হৈছোঁহি যোৰহাট নগৰৰ মাছমজিয়াত য'ত আহোম ৰজাৰ 600 বছৰ ৰাজত্বকালৰ শেষ ৰাজধানী আৰু তাৰে চিনস্বৰূপে এই গেটখনে তাৰে প্ৰমাণ। চক বজাৰৰ কাষতে আৰু নোৱালীৰ অপজিতে বৰ্তমান যুটীয়া স্বাস্থ্য সঞ্চালকৰ যি কাৰ্যালয় আছে তাতে অৱস্থিত আৰু তাতে শেষ ৰাজধানী আছিল। আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে যুটীয়া স্বাস্থ্য সঞ্চালকৰ অফিচ আৰু এইবোৰ ঘৰবোৰ দেখিবলৈ পাইছে ইয়াতে আছিল শেষ ৰাজধানী একেবাৰে চক বজাৰৰ কাষতে। আৰু এইখনে হ'ল ব্যস্ততাপূৰ্ণ যোৰহাট মহানগৰ আৰু যোৰহাট মহানগৰৰ মাছমজিয়াদি আমি ভৈৰৱ আৰু মই আহি আছোঁ। মই বাৰু আগতে দেখিছোঁ কিন্তু ভৈৰৱ যিহেতু 2 বছৰৰ পৰাই তিনিচুকীয়াতে আছে, 2 বছৰ হওঁতে যোৰহাটৰ পৰা তিনিচুকীয়ালৈ লৈ গৈছোঁ। সেইটো কাৰণে ইয়াক মানে আজি মই কিছুমান যোৰহাটৰ মেইন মেইন ঠাই দেখাম বুলি আহিছোঁ আৰু আপোনালোককো দেখালোঁ। আৰু এইফালে ৰঙাঘৰটো দেখিবলৈ পাইছে, এইটো হ'ল যোৰহাট জিলাৰ উপায়ুক্ত কাৰ্যালয় যিটো ব্ৰিটিছৰ দিনতে নিৰ্মিত আৰু এই ঘৰটো ইমানেই ঠাণ্ডা যে ইয়াত কোনো এচিৰ প্ৰয়োজন নাই। আৰু আমি ইয়াত আহি আছোঁ, আহি এয়া বৰুৱা চাৰিআলি পালোহি। সেইফালে চাওক এয়া বৰুৱা চাৰিআলি আৰু আগলৈ এনেকৈ গৈ থাকিম। ইয়াক আজি দেখাই গৈ আছোঁ আৰু চব এফালৰ পৰা কোট ফিল্ডত বাণিজ্য মেলাও হৈ আছে, চাওঁচোন যদি দেখাব পাৰোঁ ইয়াক বাণিজ্য মেলাখনো দেখাই দিম। আৰু এয়া আমি আহি উজনি অসমৰ আগশাৰী শিক্ষা প্ৰতিষ্ঠান জগন্নাথ বৰুৱা মহাবিদ্যালয় পাই গ'লোহি। আৰু এইফালে এয়া জগন্নাথ বৰুৱা মহাবিদ্যালয়, ভিতৰত নোসোমাওঁ আৰু গেটখন এনেকৈ দেখাই দিছোঁ আৰু আৰু এইফালে দেখিছেনে এইফালে কোট ফিল্ডখন আছে আগলৈ আৰু এটা সুন্দৰ ৰাস্তা আৰু এই সুন্দৰ ৰাস্তাতে আমি আহি আছোঁ। আহি আমি কোট ফিল্ডত এয়া বাণিজ্য মেলা পাই গ'লোহি। ইফালে চাওক এয়া বাণিজ্য মেলা আৰু এইফালে চকৰিও দেখিবলৈ পাইছোঁ। গৈ চাওঁ ওচৰত কেতিয়াৰ পৰা দেখায় টাইমটো ভালকৈ নাজানো, আহি আছোঁ ওচৰ পালে গম পাম। ইফালে পাছফালে দেখিছেনে মেলা আৰু মেলা বোলে আবেলি 5:30-5:30 বজাৰ পৰাহে খোলে নাজানো, কিন্তু আহিছিলোঁ আমি বেটাক দেখাম বুলি আৰু সেইটো কাৰণে গুচি গৈছোঁ আৰু ঘৰলৈ বুলি। আৰু কিবাকিবি যোৰহাটত কি পাওঁ চাওঁগৈ আৰু মানে কি ই আৰু দেখা নাই যে যোৰহাটখন তেনেকৈ। মই বাৰু যোৰহাটত আগতে ঘূৰিছোঁ কিন্তু ই যিহেতু 2 বছৰৰ পৰা তিনিচুকীয়াতে থকা, জন্ম হৈ যোৰহাট গুচি যোৱাৰ নিচিনা হৈছে যোৰহাটৰ পৰা, সেইটো কাৰণে ইয়াক অকণমান দেখাম বুলি আজি লৈ আহিছোঁ আৰু আপোনালোককো অকণমান দেখাম। চ' আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু যোৰহাট বুলি ক'লে জানেই আৰু সাংস্কৃতিক নগৰী হ'ল যোৰহাট। যোৰহাটত চাবলগীয়া বহুতেই জেগা আছে কিন্তু ইফালে সিফালে বহুত দূৰে দূৰে আছে, ইমান গৰমত হয়তো ঘূৰি ঘূৰি সম্ভৱো নহয়। যিমানখিনি পাৰোঁ আজি ইয়াক দেখাবলৈ চেষ্টা কৰিম আৰু। আৰু এয়া আমি আহি যোৰহাট বিজ্ঞান আৰু তাৰকাগৃহ পালোহি আৰু ইয়াতে তাৰকাগৃহত এতিয়া সোমাম আমি ইয়াতে আৰু ভিতৰত গৈ শ্ব' চাম আৰু কি আছে ভিতৰত চব চাম আমি এতিয়া। আৰু নেক্সট ভিডিঅ'ত মই যেতিয়া নেক্সট ভিডিঅ' দিম তেতিয়া মই নেক্সট ভিডিঅ'ত আপোনালোকক তাৰকাগৃহৰ ভিতৰখিনি আৰু বাহিৰত কি আছে তাৰ বিষয়ে জনাম। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ জনালোঁ। ধন্যবাদ। জয় অসম।